Thermodynamics. A word to দুটা wordৰ পৰা বনিছে এটা হৈছে thermo means heat আৰু এটা হৈছে dynamics means motion which is due to some force এই force বিলাক internal হয় আৰু আমি এইখিনি ডিসকাস কৰিম thermodynamics ৰ আন্ডাৰত the branch of science which deals with the study of different forms of energy and their interconversion is called thermodynamics ইয়াত আমি different forms of energy পঢ়িম internal energy enthalpy তেনেকৈ তোমালোকে পাই থাকিবা আমি যেতিয়া চ্যাপ্টাৰটো আগবাঢ়ি গৈ থাকিম তেতিয়া আৰু এটা ফৰ্মৰ পৰা আন এটা ফৰ্মলৈ কনভাৰ্ট কৰা এইবিলাক প্ৰসেসেস বিলাক আমি শিকিবলৈ পাম থাৰ্মোডাইনামিক্সৰ আন্ডাৰত ওয়ার্ড বিলাক মনত ৰাখিবা বেসিক্যালি ইউজ হৈ থাকিব হিট এনাৰ্জি ওয়ার্ক হিট কি হয় হিট ইজ এ ফর্ম অফ এনাৰ্জি আৰু আমি ডাইমেনশনালি চাওঁতে হিট এনাৰ্জি ওয়ার্ক ইহঁতৰ ডাইমেনশনস বিলাক সেম থাকে all substances are made up of molecules এটো তোমালোকে জানাই which are always moving তো molecules বিলাক এটো সাবস্টেন্স হয় তাৰ ভিতৰত molecules বিলাক থাকে এই molecules বিলাক তো একে ঠাইত ৰৈ নাথাকে molecules বিলাক মুভমেন্ট হৈ থাকে এফালে যাব random motionত থাকিব which are constantly moving when a body is heated কৰিলে কি হ'ব গৰম হৈ যাব গৰম কেতিয়া হ'ব টেম্পাৰেচাৰটো বাঢ়িব the molecules move faster means when a body is heated then what happens the molecules move faster and kinetic energy increases because kinetic energy হৈছে half mv square যেতিয়া molecules বিলাক fast movement হ'ব এই velocity square টো কি হ'ব ডাঙৰ হৈ যাব ভ্যালুটো তাৰ মানে কি kinetic energy টো increase হ'ব kinetic energy increases and also the temperature rises heat flows from a hot body to a cold body তো গৰম অবজেক্টৰ পৰা ঠাণ্ডা অবজেক্টলৈ heat flow কৰে because of the temperature difference so heat is energy in transit unit of heat মনত ৰাখিব লাগে cgs unitত আমি হিটৰ ইউনিটটো ক্যালোৰি বুলি লওঁ এটো CAL ক্যালোৰি আৰু SI ইউনিটটো জুল মেইনলি ওয়ার্কৰ যোনটো ইউনিট হয় এটো আমি জুল হিচাপে লওঁ আৰু হিটৰ যোনটো ইউনিট হয় তাক আমি ক্যালোৰি হিচাপে লওঁ যে নহওক ক্যালোৰি আৰু জুল এইবিলাক ইকুইভ্যালেন্ট হয় এটা আনটো ফৰ্মুলা নিব পাৰি তাৰ কাৰণে লিখিছে হিট এন্ড ওয়ার্ক আর ইন্টারকনভার্টিবল মানে হিটটো ওয়ার্কলৈ কনভার্ট কৰিব পাৰি ওয়ার্কটোক আকৌ হিটলৈ কনভার্ট কৰিব পাৰি heat into work হিটক যেতিয়া আমি ওয়ার্কলৈ কনভার্ট কৰিম হেতু एग्जांपल হিট ইঞ্জিন যেনেকৈ আমাৰ গাড়ী বাইকৰ ইঞ্জিন বিলাক থাকে তাত কি কৰা হয় ইন্টাৰনাল কম্বাসন কৰা হয় ফুয়েল ললে পেট্ৰল ললে বা ডিজেল ললে এইখিনি ভিতৰত মানে ইঞ্জিনৰ ভিতৰত জ্বলাব কম্বাসন কৰিব আৰু হে জ্বলালে কি হ'ব গাড়ীখন বা বাইকখন চলিব ন আগবাঢ়ি যাব তো হেতুক আমি কি বুলি ক'ব পাৰো যে ওয়ার্ক ডান হৈছে সো হিটৰ পৰা ওয়ার্ক ডান হল তো एग्जांपल হিট ইঞ্জিন আৰু তা আছে উল্টাটো ওয়ার্কৰ আমি কনভার্ট কৰিম হিট এটো एग्जांपल আছে চাৰ্নিং অফ ওয়াটাৰ মানে কি হল এটা টেংকিত পানী আছে তাত যদি এনেকে এখন ব্লেড ললে পাংখা আৰু এখন যদি পুৰা ঘূৰাই তেতিয়া হলে কি হ'ব যিমানখিনি ওয়াটাৰ আছিল হেখিনি গৰম হৈ যাব তো ওয়ার্ক ডান আমি কৰিলো ফ্যানখন যেটা ঘূৰালো পাংখাখন ঘূৰালো আৰু হিট কি হল বিকজ এই পানীখিনি এনেকে ঘূৰাই দিয়া ফলত গৰম হৈ গল so work into heat is an example of churning of water so heat আৰু worker যোনটো আমাৰ ইউনিট আছিল ক্যালোৰি আৰু জুল হেতৰ এটা মাজত ৰিলেশনশিপ আছে এই ৰিলেশনশিপটো মনত ৰাখিব লাগিব 1 calorie equal to 4.184 joule or you can also take 4.2 approximately okay এই ভ্যালুটো মনত ৰাখিবা আকৌ এখিনি মই নিজে লিখা হ্যান্ডরিটেন নোটস হয় তাৰ পৰা ফটো তুলি পিনি এক্সপ্লেইন কৰিবলৈ চেষ্টা কৰিছো থাৰ্মোডাইনামিক্স তাত কি থাকে সিস্টেম থাকে সাৰাউন্ডিং থাকে আৰু এই দুটা বস্তু প্লাস কৰিলে ইউনিভাৰ্স আমি পাম তো সিস্টেম কাক কয় সাৰাউন্ডিং কাক কয় সোৱা আমি এক্সপেৰিমেন্ট বিলাক ধৰি লোৱা ল্যাবৰেটৰীত এটা এনেকে বিকাৰ এটা ললো ইয়াৰ ভিতৰতে কিবা লিকুইড আছে এই ভিতৰতে আমি ইয়াতে ধৰি লোৱা কিবা কিবি ঢালিছো এসিড বেস তেনেকে এই ভিতৰৰ পাৰ্টটোক আমি কম যে এটো এটা সিস্টেম হ'ব ওকে বিকজ আমি এতিয়া এক্সপেৰিমেন্ট কৰোতে আমি ৰিজাল্ট বিলাক চাবলৈ হলে এই বিকাৰটো বা টেষ্ট টিউবৰ ভিতৰত চাব লাগিব যত আমি এক্সপেৰিমেন্ট বিলাক কৰিম হেতু হৈছে সিস্টেম
এটা এই বাহিৰৰ পাৰ্ট বিলাক এইবিলাকক কি বুলি ক'ব সাৰাউণ্ডিং মানে গম পাইছে নেবাৰহুড তো এইবিলাকক আমি ক'ম যে সাৰাউণ্ডিং সো এই দুটা ৱৰ্ডৰ মিনিংটো সেলফ এক্সপ্লেনেটৰী হয় তোমালোকে বুজি ল'ব লাগে সো ভিতৰৰ পাৰ্টক সিস্টেম বুলি ক'লে আৰু বাহিৰত থকা সবকে সাৰাউণ্ডিং বুলি ক'লে আৰু আমি এনে জানো যে সাৰাউণ্ডিং মানে তাৰ ওচৰৰ কাষত থকা বস্তুখিনি নেবাৰহুড বাট ইয়াত সাৰাউণ্ডিং মানে বাহিৰৰ একদম ইউনিভাৰ্স গোটেইখিনি বুজাই আছে তো সিস্টেম আৰু সাৰাউণ্ডিং হৈ গ'লে টোটেলটোক আমি কি বুলি ক'ম ইউনিভাৰ্স বুলি ক'ম ওকে তো সাৰাউণ্ডিং মানে এইটো নহয় যে অকল ওচৰত থকাখিনি হয় মানে সিস্টেমৰ বাহিৰত থকা সবকে সাৰাউণ্ডিং বুলি কয় তো সিস্টেম প্লাস সাৰাউণ্ডিং ইকুৱেল টু ইউনিভাৰ্স তোমালোকে মেথছ কৰিছা মেথছত যেনেকৈ ইউনিভাৰ্সেল সেট পাইছিলা না তো সেইটো দেখা দিছোঁ এটা তো এইটো ধৰি লোৱা ভিতৰত এটা সৰু সেট আছিল সেইটো হৈছে এ আৰু এই স্কুৱেৰত লিখাটো সেইটো হৈছে ইউ ওকে আৰু বাহিৰৰখিনিক আমি কৈ দিম কি বুলি এ কমপ্লিমেণ্ট তো এ ইউনিয়ন এ কমপ্লিমেণ্ট কৰি দিলে আমি এইটো কি পাই যাম ইউনিভাৰ্সেল সেটটো পাই যাম ওকে তেনেকৈ ভাবিবা সিস্টেমৰ বেলেগ বেলেগ টাইপছ আছে ওপেন সিস্টেম ক্লোজ সিস্টেম আইসোলেটেড সিস্টেম ওপেন সিস্টেম কাক কয় which can exchange matter and energy both example hot coffee in an open cup closed system হলে cannot exchange matter but only exchange energy হ'ব আৰু isolated system কি হ'ব neither আমি আকৌ চাম ডায়াগ্ৰাম আঁকি তো কিছুমান ৱৰ্ড বিলাকৰ মিনিং বিলাক বুজাই থৈছো আকৌ থাৰ্মো মানে এনাৰ্জি ডাইনামিক্স মানে মোশন এবাৰ কোৱা হৈছিলে থাৰ্মোডাইনামিক্স মানে ইন্টাৰকনভাৰ্সন অফ এনাৰ্জি অফ ভেৰিয়াছ ফৰ্মছ আৰু কিছুমান ৱৰ্ড পাবা ভালকে এইবিলাক নোট কৰি লোৱা স্পন্টেনিয়াছ স্পেলিংটো চাই ল'বা এবাৰ SPONTANEOUS স্পন্টেনিয়াছ মানে কিবা এটা ৰিয়েকশ্যন যদি স্পন্টেনিয়াছ বুলি কৈছে দ্যাট মিন্স দ্য ৰিয়েকশ্যন ইজ পচিবল বা ফিজিবল বা সেই ৰিয়েকশ্যনটো অকাৰ হ'ব তো এইটো এটা পজিটিভ মিনিং বুজাই আছে স্পন্টেনিয়াছ মানে নিজেই বস্তুটো হৈ থাকিব পচিবল হ'ব বা ফিজিবল হ'ব বা অকাৰিং কৰিব থাৰ্মোডাইনামিক্সত আমি তিনি ভাগকে পঢ়িব লাগে পাৰ্ট 1ত কি পঢ়ো ফাৰ্ষ্ট ল অফ থাৰ্মোডাইনামিক্স বুলি পঢ়িব লাগিব তাত আমি হিটৰ বিষয়ে পঢ়িম ৱৰ্ক ইন্টাৰনেল এনাৰ্জি আৰু এন্থালপি বিষয়ে সিহঁতৰ ৰেসপেক্টিভ সিম্বলছ বিলাক কাষত দিয়া আছে চাই লওক থাৰ্মোডাইনামিক্সক সেকেন্ড পাৰ্টটোত সেকেন্ড ল বিষয়ে পঢ়িব লাগিব সেকেন্ড ল অফ থাৰ্মোডাইনামিক্স তাত আমি পঢ়িব পাম গিভছ ফ্ৰী এনাৰ্জি আৰু এন্ট্ৰপি আৰু সিহঁতৰ ৰেসপেক্টিভ সিম্বলছ বিলাক জি এণ্ড এছ হয় আৰু পাৰ্ট 3ত আমি পঢ়ো থাৰ্মো কেমিষ্ট্ৰি তাক আমি কেমিকেল ৰিয়েকশ্যনছৰ ভিতৰতো পঢ়িবলৈ পাম তো এবাৰ কৈছিলো যে সিস্টেম প্লাস সাৰাউণ্ডিং কৰি দিলে আমি ইউনিভাৰ্স পাই যাওঁ সাৰাউণ্ডিং ইজ ভেৰি লাৰ্জ with respect to the system এটাত মই লিখিছো WRT with respect to the system any change in the system does not affect the surrounding তো সিস্টেমৰ ভিতৰত যদি কিবা চেঞ্জ কৰো সাৰাউণ্ডিংৰ ওপৰত একো প্ৰভাৱ নপৰে বিকজ সাৰাউণ্ডিংটো বহুত ডাঙৰ হয় তো অকমান সিস্টেমৰ ভিতৰত যদি আমি কিবা চেঞ্জ কৰো সাৰাউণ্ডিংত তাৰ কোনো প্ৰভাৱ নপৰে বাউণ্ডাৰী বিষয়ে পঢ়িব লাগিব আমি যেতিয়া এনেকৈ এটা সিস্টেম লৈ ল'ম এই যে ৰেড কালাৰ আঁকিলো এইখিনি এটা মই ব্লু কালাৰ দেখা দিছোঁ সেইটোকে বাউণ্ডাৰী বুলি কোৱা হ'ব বাউণ্ডাৰী মিনিংটো তোমালোকে এনেও জানা বাউণ্ডাৰী কাক কয় তো বাউণ্ডাৰী টাইপছ থাকে ৰিয়েল বাউণ্ডাৰী থাকে ইমাজিনাৰী বাউণ্ডাৰী থাকে এটা ধৰি লোৱা এইটো এটা বিকাৰ ল'লে তাৰ ভিতৰত ৱাটাৰ আছে এটা ৱাটাৰ এইটো এটা ৱাটাৰ বাউণ্ডাৰী হয় ওপৰত আছে এয়াৰ তলত আছে ৱাটাৰ আৰু এখন আমি ইমাজিনাৰী বাউণ্ডাৰী হিচাপে লৈছোঁ উই ইমাজিন দ্য বাউণ্ডাৰী টু বি দ্য সাৰ্ফেচ অফ দ্য ৱাটাৰ ওকে আৰু এই ৱালবিলাক যে দেখি পাইছে সেই ৱালবিলাক কি হয় ৰিয়েল বাউণ্ডাৰী হয় বিকজ এইবিলাক ফিক্সড টাইপ ৰিজিড বাউণ্ডাৰী পাবা নো এক্সপানশ্যন নো কম্প্ৰেশ্যন ৰিজিড মানে চব ফালৰ পৰা যদি বন্ধ থাকে টান ৰিজিড মানে টান তো এই বস্তুটো এক্সপানশ্যন নহয় কম্প্ৰেশ্যন নহয় তাক আমি ৰিজিড বুলি কওঁ আৰু যদি এক্সপানশ্যন নহয় কম্প্ৰেশ্যন নহয় তাৰ মানে কি হ'ব ভলিউমটো কনষ্টেণ্ট হ'ব এক্সাম্পল ষ্টীল কণ্টেইনাৰ এটাক আমি ডাঙৰ কৰিব নোৱাৰোঁ সৰু কৰিব নোৱাৰোঁ by using some like internal pressure বাঢ়িলে ভলিউম কমা হেতু ইয়াত মানে এপ্লিকেবল নহয় যেনেকৈ বইলছ ল এইবিলাক সো এটো আমি ৰিজিড কণ্টেইনাৰটো ৰিজিড বাউণ্ডাৰী হিচাপে ল'ব পাৰোঁ এটা ষ্টীল কণ্টেইনাৰ হওক বা আইৰণ নন ৰিজিড হ'লে কি হ'ব বাউণ্ডাৰী কেন বি এক্সপাণ্ডেড অৰ কম্প্ৰেছড সো তাত ভলিউমটো বাঢ়ি যাব পাৰে কমি যাব পাৰে সেইকাৰণে ভলিউমটো কনষ্টেণ্ট নাথাকে বুলি কৈছে এক্সাম্পল পিষ্টন বাউণ্ডাৰীটো চোৱা এইটো আপ ডাউন হৈ থাকিব ন ভলিউমটো বেছি হ'ব পাৰে কমি যাব পাৰে সো ইট ইজ নন ৰিজিড ডায়াথ্ৰামিক
এইবিলাক ৱৰ্ড ভালকৈ মনত ৰাখি ল'ব লাগিব ডায়াথাৰ্মিক বাউণ্ডাৰী কাক কয় যোনটো বাউণ্ডাৰী মাজেদি হিট এক্সচেঞ্জ হ'ব এতিয়া ধৰি লওঁ এখন বাউণ্ডাৰী আঁকি ল'লোঁ এই বাউণ্ডাৰীটো যদি ডায়াথাৰ্মিক হয় তেতিয়াহ'লে কি বুজাইছে হিট এক্সচেঞ্জ হ'ব মানে ভিতৰত যদি হট অবজেক্ট আছিলে কিবা গৰম পানী আছিলে বাহিৰত অকণমান তাৰ কম্পেৰিজনত ঠাণ্ডা আছেনে তো এই ডায়াথাৰ্মিক ৱালখনৰ মাজেদি হিটটো বাহিৰলৈ ওলাই যাব আৰু আফটাৰ সাম টাইম বিকামছ কি হৈ যাব কোল্ড হৈ যাব ঠাণ্ডা হৈ যাব মানে এটা যদি বটল লোৱা হ'ল ধৰি লওক প্লাষ্টিকৰ বটল আছে ভিতৰত গৰম পানী আছে আৰু প্লাষ্টিকৰ যোনখন বটলৰ ৱাল হয় সেইখন ডায়াথাৰ্মিক হয় আৰু অলপ সময়ৰ পিছত কি হৈ যাব গৰম পানীখিনি ঠাণ্ডা হৈ যাব মানে হিটটো কি হ'ল বাহিৰলৈ ওলাই গ'ল ক'লৈ গুচি গ'ল চিষ্টেমৰ পৰা সাৰাউণ্ডিঙলৈ গুচি গ'ল তো সেইটোৱে কৈছে যে হিট কেন বি এক্সচেঞ্জড আৰু এটা ৱৰ্ড আছে এডায়াবেটিক এডায়াবেটিক বাউণ্ডাৰী হ'লে কি হ'ব ন' হিট এক্সচেঞ্জ চ' এডায়াবেটিক বাউণ্ডাৰীটো আমি আগতে এনেকৈ ডাবল ৱাল দেখাব লাগে আৰু এফালে ইমানেই ষ্ট্ৰং ৱাল আছে যে ভিতৰৰ হিটখিনি বাহিৰলৈ ওলাই নাযায় তো এইটো হট হৈ থাকিলে আফটাৰ সাম টাইম ইট ৰিমেইনছ হট আফটাৰ সাম টাইম হটেই হৈ থাকিব ঠাণ্ডা হৈ নাযায় তো আমি কেমেষ্ট্ৰিত বা এনেকৈ ফিজিক্সত এক্সপেৰিমেণ্টবিলাক কথা পাতোঁতে মেইনলি 10 to 15 মিনিটছেই আমাৰ এটা এভাৰেজ টাইম হিচাপে লোৱা হয় অ'কে চ' ইয়াত যে কৈছে হট বিকামছ কোল্ড সেইটো মানে 10-15 মিনিটত ঠাণ্ডা হৈ যায় তাৰপিছত ইয়াত যে কৈছে হট ৰিমেইনছ আফটাৰ সাম টাইম অলছ' হট সেইটো সেই 10-15 মিনিটতে গৰম হৈ থাকিব এনেও বস্তু এটা এদিন দুদিনৰ পিছত যিমানে আমি গৰম পানী নাৰাখোঁ লাগিলে থাৰ্মছ ফ্লাস্কৰ ভিতৰত বস্তুটো এদিন দুদিনৰ পিছত ঠাণ্ডা হৈ যায় আমি ইনফাইনিট টাইম বা বহুত বেছি টাইমৰ কাৰণে আমি কথা নাপাতোঁ আমি এক্সপেৰিমেণ্ট কৰোঁতে 10-15 মিনিটলৈকে চাওঁ ঠাণ্ডা হ'লে আমি কৈ দিম যে এইটো ডায়াথাৰ্মিক ৱাল আছিলে আৰু যদি ঠাণ্ডা নহয় গৰমে হৈ থাকে তেতিয়া আমি ক'ম যে এইটো এডায়াবেটিক ৱাল আছিলে বুজি পালা 10-15 মিনিটছটো এটা এভাৰেজ টাইম হিচাপে ধৰা হয় এখন এটা কণ্টেইনাৰ আছিলে তাৰ ভিতৰত ৱাটাৰ আছে মাজত এখন ৱাল আছে সেই ৱালখন ডায়াথাৰ্মিক বুলি কৈছে পানী আছে দুইফালে মাজত এফালে লেফ্ট হেণ্ড চাইডে 20 ডিগ্ৰী চেলচিয়াছ আছে আৰু ৰাইট হেণ্ড চাইডে 50 আফটাৰ সাম টাইম দ্য টেম্পাৰেচাৰ বিকামছ ইকুৱেল বিটুইন 20 and 50 20 থকা যোনখিনি পানী হয় এই ৱালখনৰ মাজেদি কি হ'ব হিটটো সি গেইন কৰিব 50 ফালে যাব আৰু 50 থকা পানীখিনি কি হ'ব ঠাণ্ডা হ'বলৈ ট্ৰাই কৰিব আৰু কিয় ঠাণ্ডা হৈ গৈছে বিকজ এই মাজৰ যোনখন ৱাল আছিলে সেইখন ডায়াথাৰ্মিক হয় চ' টেম্পাৰেচাৰ যাৰ 50 আছিলে লাহে লাহে কমি আহি যাব টেম্পাৰেচাৰ যাৰ 20 আছিলে তাৰ টেম্পাৰেচাৰ বাঢ়ি যাবগৈ এটা টাইমত ইকুৱেল হৈ যাব তো এই মিডিল বাউণ্ডাৰীখন কেনেকুৱা বাউণ্ডাৰী বুলি কৈছে ডায়াথাৰ্মিক এতিয়া এই মিডিল বাউণ্ডাৰীখন যদি এডায়াবেটিক হয় তেতিয়া কি হ'ব 20 ডিগ্ৰী চেলচিয়াছত থকা পানীখিনি 20তে থাকিব 50 ডিগ্ৰীত থকাখিনি 50তে থাকিব তাত কোনো হিট গেইন হিট লছ নহয় আফটাৰ সাম টাইম অলছ' দ্য টেম্পাৰেচাৰ ইজ ফিক্সড নট চেঞ্জ আউটছাইড বাউণ্ডাৰী অলৱেজ এজিউম এডায়াবেটিক আৰু এইখিনি এক্সপেৰিমেণ্ট কৰোঁতে তোমালোকৰ এটা মনত প্ৰশ্ন আহিব পাৰে যে এই বাহিৰৰ ফালেতো হিট লছ হিট গেইন হ'ব নেকি এইখিনি এক্সপেৰিমেণ্টটো কৰোঁতে এডায়াবেটিক বুলি ধৰা হ'ল যাতে এই ৱাটাৰ ছিষ্টেমৰ পৰা বাহিৰলৈ হিট লছ নহয় অ'কে এক্সাম্পল অফ ডায়াথাৰ্মিক আৰু এডায়াবেটিক বাউণ্ডাৰী এইটোবিলাক বুজাবলৈ এইখিনি আমি আঁকি লৈছিলোঁ Take example of AC, air conditioner. Before switch on, both room and outside are at the same temperature. এতিয়া ধৰি লওক গৰম দিনৰ কথা পাতিছোঁ আমাৰ ৰুমৰ ভিতৰত বা ৰুমৰ বাহিৰত টেম্পাৰেচাৰটো সমানে আছে বুলি ধৰিছোঁ গৰম হৈ আছে বহুত খিৰিকীখন খোলা আছে কিন্তু গৰমে হৈ আছে সে 30 ডিগ্ৰী চেলচিয়াছ অলপ গৰম দিনৰ কথা আফটাৰ ছুইচ অন আমি এচিটো চলাই দিলোঁ কি হ'ব ৰুম টেম্পাৰেচাৰটো কমাই দিলোঁ আমি বাহিৰত আছিলে 30 তো আমি এচিটো চলালোঁ 20 পাই গ'ল বাট সাৰাউণ্ডিং টেম্পাৰেচাৰ নট এফেক্টেড কজ ভেৰি বিগ তো ইয়াত যে বাহিৰৰ টেম্পাৰেচাৰ 30 আছিলে এচিটো চলোৱাৰ পিছত ৰুমৰ ভিতৰৰ টেম্পাৰেচাৰ 20 হৈ গ'ল তাৰমানে এইটো নহয় যে বাহিৰৰ টেম্পাৰেচাৰটো 30 পৰা কমি আহি পিনি 20 হৈছে বাহিৰৰখিনি কি বুলি কয় সাৰাউণ্ডিংখিনি ইমানেই ডাঙৰ যে আমি ৰুমৰ ভিতৰৰ পাৰ্টটোক আমি ছিষ্টেম বুলি ল'ম তেতিয়া বাহিৰত কোনো এফেক্ট নকৰে বাহিৰতো 30 থাকি যাব গম পালা
তো এটো আসলে সারাউন্ডিং বা আমি আউটসাইড বুলি কলো এটো এটা রুম হয় এটো হ'ব সিস্টেম এটো হচ্ছে রুম রুমত খিকি চিকি দুৱাৰ সব খোলা আছে এলা তো রুমত প্ৰথমতে 30 ডিগ্ৰী সেলসিয়াস আছিলে সারাউন্ডিংটো 30 আছিলে এসিটো চলাই দিলো রুমটো ঠান্ডা কৰি পিনে আমি 20 বনাই দিলো কিন্তু এই বাহিৰৰ পাৰ্টটো 30 থাকিলে বিকজ এটো সারাউন্ডিং হয় সারাউন্ডিংত কোনো এফেক্ট নকৰে ভিতৰৰ সিস্টেমত যদি কিবা চেঞ্জ হ'ল সিস্টেমত চেঞ্জ হ'ল 30 বা 20 বনিলে কিন্তু সারাউন্ডিংত হেখিনি কোনো এফেক্ট কৰিব নোৱাৰিলে because surrounding is very large as compared to the system permeable boundary কাক কয় য'ত mass বা matter exchange নহব m is not exchange হ'ব mass is not constant impermeable বুলি কিটা কব য'ত mass আৰু matter exchange নহয় য'ত আমি mass টো constant হিচাপে ৰাখিম classification of system আকটা আছে isolated মানে কি no exchange of matter and energy between system and surrounding তো এনেকে এটা সিস্টেম লৈ লোৱা হয় সিস্টেমৰ ভিতৰৰ পৰা বাহিৰলে মানে সারাউন্ডিং হলে matter বা energy in out নহয় example water in a thermos flaskৰ ভিতৰত যিমানখিনি water আছে এটা thermos flask হয় ভিতৰত water আছে এই water কিন্তু বাহিৰলৈ গুচি নাযায় again ভিতৰত যোনটো পানীখিনি গৰম হৈ আছিল সেইখিনিটো ঠাণ্ডা হৈ নাযায় লগে মানে মই কৈছো 10-15 মিনিট ঠাণ্ডা হৈ নাযায় তো সেইকাৰণে আমি কি দেখিলো water in a thermos flask is an example of isolated system য'ত matter আৰু energy বাহিৰ নহয় বা ভিতৰলৈ নাযায় এনাৰ্জি মানে গৰম আৰু ঠাণ্ডা এইখিনি কথা কৈছে হিট এনাৰ্জি কথা কৈছে তো আমি আইসোলেটেড হলে কি লিখিব পাৰো যে মাস ইকুয়াল টু কনস্ট্যান্ট এনাৰ্জি ইকুয়াল টু কনস্ট্যান্ট আৰু ৰিজিড ডায়াবেটিক এইবিলাক ওয়ার্ড মনত ৰাখিবা এনাইবেটিক হলে কি হয় ওয়ার্ক ডান টু 0 হয় রিজিড হলে একই কথা q is equal to 0 but no thing is 100% adiabatic তো adiabatic সদায় মানে 100% কেতিয়াও নহয় because considered for the time being আমি হে কৈছিলো যে 10-15 মিনিটৰ কাৰণে চাই তাতকৈ বেছি হলে তো adiabatic বস্তুবিলাকো হিট লস কৰিব বা হিট গেইন কৰিব 4 no exchange of energy exchange নহব কাৰণে কি কৰিব লাগিব both heat and work should be constant তো heat to in out হ'ব নালাগিব work done in out হ'ব নালাগিব তেতিয়া আমি কম যে exchange of energy হোৱা নাই to keep heat constant ৰাখিবলৈ হলে adiabatic ৰাখিব because adiabatic ৰ meaning হৈছে heat cannot be exchanged so to keep work constant ৰাখিবলৈ হলে আমি কি কৰিম rigid ল'ব লাগিব ন so that no expansion no compression because work equal to force into displacement যদি displacement নাই মানে expansion আৰু compression হ'ব নোৱাৰে তাৰ মানে কি এটো ভলিউম টো চেঞ্জ হোৱা নাই আৰু সেই কাৰণে work done টো সেম হৈ আছে that is an example of isolated system so coffee in a thermos flask or water in a thermos flask closed system কাক কৈছে can exchange energy but not matter তো এটা কন্টেইনাৰ ললে কিন্তু ওয়াল কিখন এনাইবেটিক নহয় এই ওয়াল কিখন এটো কি বুলি কব ডায়াথাৰ্মিক তো ভিতৰত পানী আছে পানীখিনি বাহিৰলৈ যাব নেকি নাযায় কিন্তু হিট এনাৰ্জি যাব yes so পানীখিনি বাহিৰলৈ ওলাই না গল কাৰণ সফালৰ পৰা বন্ধ আছিল তো হেতু আমি কম যে mass is constant but energy is not constant because ভিতৰত থকা পানীখিনি ঠাণ্ডা হৈ গল because এই ওয়ালখন ডায়াথাৰ্মিক হয় ডায়াথাৰ্মিক ধৰি লোৱা প্লাষ্টিকৰ আছিল বা চিচাৰ আছিল মানে থাৰ্মোসৰ এটো নহয় hot water in a closed container simple closed container suppose at 100 degrees celsius water is kept after some time it cools ঠাণ্ডা হৈ গল but water remains same তো এটা বটলত পানী লৈছিলে 100 ডিগ্ৰী সেলসিয়াসত মানে একদম উতলা পানী গৰম অকমান সময় পিছত দেখিলে বটলটো লাহে লাহে ঠাণ্ডা হৈ গৈ আছে কিন্তু পানী যিমান আছিল সমানে থাকি গল তো পানী সমানে থাকি গল তো তাক আমি কি বুলি কম মাস কনস্ট্যান্ট কিন্তু গৰম পানীখিনি ঠাণ্ডা হৈ গল তাক আমি কি বুলি কম এনাৰ্জি নট কনস্ট্যান্ট তো তাৰ কাৰণে কি কন্ডিশনস লাগিব ৰিজিড হ'ব লাগিব বাউন্ডাৰীখন ডায়াথাৰ্মিক হ'ব লাগিব পাৰ্মিয়েবল নহয় so q not equal to 0 w is equal to 0 hot water in a water bottle okay so work done 0 হ'ব কেলে because it is rigid q not equal to 0 কেলে because diathermic তেনেকৈ চিন্তা কৰিবা
So it is an example of closed system. In an open system কাক কয় both energy and mass transfer. Hot water আছে in an open glass. তো এটা গ্লাস ললে এনেকে তাত পানী আছে তো পানীখিনি কি হ'ব ভেপাৰ হয় লাহে লাহে ওপৰলৈ উৰি গুচি যাব তো amount of water will decrease with time তো সেই কাৰণে কি হ'ব mass transfer হৈ গ'ল mass কমি গ'ল also energy will be decreasing because ঠাণ্ডা হৈ যাব ন তো কি পালো আমি isolated তাৰপিছত closed তাৰপিছত open এই তিনটা ডিফাৰেন্স বিলাক ভালকে চাবা কোনটো এনাৰ্জি ট্ৰান্সফাৰ আছে কোনটো হোৱা নাই তো এবাৰ মই ৰিভাইজ কৰাই দিছো আইসোলেটেড হলে কি হ'ব হিট হ'ব নেকি নহব ট্ৰান্সফাৰ নহব আৰু ওৱৰ্ক ডাউন হ'ব নেকি হেটো নহব ক্লোজড হলে কি হ'ব হিট হ'ব নেকি হিট ট্ৰান্সফাৰ হ'ব কিন্তু ওৱৰ্ক ডাউনটো কি হ'ব ট্ৰান্সফাৰ নহব তো ওপেন সিস্টেমত হলে কি হ'ব হিটও ট্ৰান্সফাৰ হ'ব ওৱৰ্ক ডাউনো হ'ব এতিয়া আমি পঢ়িম স্টেট ফাংশনস কাক কয় পাথ ফাংশন কাক কয় তো एग्जांपल চাবা pressure volume temperature enthalpy internal energy gas free energy entropy তো temperature difference to কি হয় এটা মানে স্টেট ফাংশন নহয় পাথ ফাংশন নহয় ইন ফিজিক্স ডিসটেন্স টু এটা পাথ ফাংশন হিচাপে লোৱা হল আৰু ডিসপ্লেসমেন্ট টু স্টেট ফাংশন হিচাপে লোৱা হল আৰু পাথ ফাংশনৰ দুটা एग्जांपल আছে হিট ওয়ার্ক কাক কয় ডেফিনিশন আমি এটা এপিসোড পঢ়িবলৈ পাম hey open system example আকৌ ইয়াত বুজাই থোৱা আছে নিজে চাই লবা এখিনি Thermodynamics deals with matter in terms of bulk behavior. Bulk behavior মানে এটা কৈছে যেতিয়া এটা আমি এক্সপেৰিমেন্ট কৰিবলৈ কন্টেইনাৰ ললো ইয়াৰ ভিতৰত থকা গোটেইখিনি লৈছে মানে এই গোটেইখিনি লৈছে তাক আমি কমগে কি bulk ওকে আৰু যদি আমি অকল যদি সাৰফেসটো লওঁ তেতিয়া আমি এটো bulk বুলি নকওঁ এটো সাৰফেস বুলি কম ওকে সো bulk মানে গোটেইখিনি যিমান কন্টেইনাৰ আছে সব bulk behavior bulk means as a whole all atoms কথা কৈছে বা all molecules কথা কৈছে this is macroscopic যেতিয়া গোটেইখিনি লোৱা হল ডাঙৰকে লোৱা হল এটা এটাকে এটো আমি macroscopic বুলি কম ফৰ এক্সাম্পল প্ৰেসাৰ এটা কন্টেইনাৰ আছিল তাৰ প্ৰেসাৰ কিমান এই গোটেই ভিতৰত থকা যিমান গ্যাস মলিকিউলছ আছিল সবৰ প্ৰেসাৰটো কোৱা হয় ভলিউম এই কন্টেইনাৰ ভলিউমটো কি হ'ব এটা টুকুৰাটো ল'ব নোৱাৰে গোটেইটো ল'ব লাগিব সো ভলিউম ইজ অলসো এ macroscopic property bulk property temperature কি বুলি ক'লে গোটেই কন্টেইনাৰ টেম্পাৰেচাৰ চাব অলসো ডেন্সিটি গোটেই কন্টেইনাৰ থকা ভিতৰত লিকুইড হওক বা সলিড হওক তাৰ আমি ডেন্সিটিটো চাম মানে এজ এ হোল চাব লাগে হৈছে extensive property intensive property কাক কয় extensive চাপ প্ৰথমতে these properties depend on amount of substance or size of substance but intensive property কাক কয় these properties does not depend on amount or size of the substance this depends only on the nature ওপৰতে ডিপেন্ড কৰা হয় एग्जांपल বিলাক চালে বুজি পাব ভালকে মাস এই অবজেক্টটা আছিল তাত আমি লেস মাস আছে বুলি কম এটা ডাঙৰ আছিল তাত আমি কমগে কি মোৰ মাস এটো বি হয় এটো এ হয় তো আমি কব পাৰো যে এট লেস মাস আছে আৰু বি মোৰ মাস আছে তেনেকে ভলিউম এৰ ভলিউমটো লেস হয় বি ভলিউমটো মোৰ হয় সো quantity বা amount of substance ওপৰতে ডিপেন্ড কৰি আছে ন amount of substance বা size of the substance একে surface area air কম আছে বি বেছি আছে internal energy air কম আছে বি বেছি আছে তেনেকা আমি বেলেগ एग्जांपलত পাম বাৰু এইবিলাকো হয় enthalpy entropy বা এইবিলাক আমি এতিয়াকে পঢ়িবলৈ পোৱা নাই আমি চ্যাপ্টাৰটো আগবাঢ়ি গৈ থাকিম তেতিয়া এইবিলাকৰ বিষয়ে শিকিব পাৰিম তো এতিয়া বৰ্তমান আমি এই তিনটা বুজি পালে হল intensive properties examples আমাৰ টেম্পাৰেচাৰ এটা চোৱা টেম্পাৰেচাৰৰ কথা কিয় ইন্টেনসিভ প্ৰপাৰ্টি বুলি ক'লে বিকজ এটা ধৰি লোৱা টেম্পাৰেচাৰটো এটো এ বুলি ক'লো এটো বি বুলি ক'লো বি টো ডাঙৰকে কৰিছো সো দুইটা যদি বস্তু একেটা কন্টেইনাৰৰ ভিতৰত ৰখা হয় বা একেটা ৰুমৰ ভিতৰত ৰখা হয় তো ইয়াৰ টেম্পাৰেচাৰ আৰু ইয়াৰ টেম্পাৰেচাৰ ইকুৱেল হ'ব মানে T1 = T2 এটি নেচাৰ অফ দা সাবস্টেন্স ওপৰত ডিপেন্ড কৰিব বা ৰুমৰ ভিতৰত যোনটো কন্ডিশন আছে তাৰ ওপৰত ডিপেন্ড কৰিব সৰু অবজেক্ট বা ডাঙৰ অবজেক্ট তেনেকুৱা নহয় সো টেম্পাৰেচাৰটো সাইজৰ ওপৰত ডিপেন্ড নকৰে এমাউন্টৰ ওপৰত ডিপেন্ড নকৰে বাট নেচাৰৰ ওপৰত ডিপেন্ড কৰে সো টেম্পাৰেচাৰটো এটা ইন্টেনসিভ প্ৰপাৰ্টি ঠিক তেনেকৈ প্ৰেসাৰ অলসো তো সাইজৰ ওপৰত ডিপেন্ড নকৰে এইবিলাক ইন্টেনসিভ হয় ভিস্কোসিটি অলসো সাৰফেস টেনশন স্পেসিফিক হিট ক্যাপাসিটি বা নতুন ওয়ার্ড হয়
এটা আমি পাই থাকিম পিছত মাছ এটা এক্সটেনচিভ প্ৰপাৰ্টি হয় বাট মাছক আমি যদি ভলিউমে ডিভাইড কৰি দিওঁ আৰু মাছক ভলিউমে ডিভাইড কৰিলে কি ওলায় ডেন্সিটি ওলায় তেতিয়া সেইটো বনি গ'ল ইণ্টেনচিভ প্ৰপাৰ্টি এটোক আমি পঢ়ো মাছ পাৰ ইউনিট ভলিউম বিকজ যাক আমি মাছক ভলিউমে ডিভাইড কৰিছোঁ when we write per unit এই যে per unit কে লিখো তেতিয়া এক্সটেনচিভ প্ৰপাৰ্টিবোৰ ইণ্টেনচিভ বনি যায় আৰু এটা কথা কৈছে ৰেচিঅ' অফ টু এক্সটেনচিভ প্ৰপাৰ্টি ইজ অলৱেজ ইণ্টেনচিভ দুটা এক্সটেনচিভ প্ৰপাৰ্টি আমি যদি ডিভাইড কৰোঁ ৰেচিঅ' কৰোঁ সেইটো ইণ্টেনচিভ প্ৰপাৰ্টি বনি যায় এক্সাম্পল মোলছ অফ এ কম্পনেণ্ট মোলছবিলাক কি হয় এক্সটেনচিভ হয় কম মোল বেছি মোল তেনেকৈ আৰু টোটেল মোলছ এইটো এটা এক্সটেনচিভ প্ৰপাৰ্টি হয় বাট ডিভাইড কৰি দিলে কি পাই যায় মোল ফ্ৰেকশ্যন পাই যায় তো মোল ফ্ৰেকশ্যন তোমালোকে চিনি পোৱা এক্স লিখে তো ইয়াত নিজৰ যিমান মোলছ আছে সেইটো লোৱা হয় আৰু ইয়াত টোটেল মোলছ লোৱা হয় কথাটো বুজাইছে এই ওপৰ পাৰ্টটো এক্সটেনচিভ হয় তলৰ পাৰ্টটো এক্সটেনচিভ হয় এইটো এক্সটেনচিভ হয় এইটো এক্সটেনচিভ হয় কিন্তু মোল ফ্ৰেকশ্যন যোনটো পালে আফটাৰ ডিভাইডিং সেইটো কি বনি গ'ল ইণ্টেনচিভ প্ৰপাৰ্টি বনি গ'ল অ'কে নেক্সট মলাৰ প্ৰপাৰ্টিবিলাকক ইণ্টেনচিভ প্ৰপাৰ্টি বুলি কৈছে এক্সাম্পল মলাৰ ভলিউম মানে 1 মোলৰ ভলিউম তাৰপিছত মলাৰ হিট কেপাচিটি মানে হিট কেপাচিটি অফ 1 মোল তেনেকৈ ফ'ৰ্চ কি হয় এটা এক্সটেনচিভ প্ৰপাৰ্টি হয় বাট ফ'ৰ্চ পাৰ ইউনিট সেইটো কৈছে যে পাৰ ইউনিট লিখা হ'লে সেইটো ইণ্টেনচিভ বনি যায় ফ'ৰ্চ পাৰ ইউনিট এৰিয়া কি হয় প্ৰেছাৰ চ' প্ৰেছাৰ ইজ ইণ্টেনচিভ তোমালোকে এনেকৈ ডিভাইড কৰি চাবা ইণ্টেনচিভ প্ৰপাৰ্টি আৰু এক্সটেনচিভ প্ৰপাৰ্টিজৰ মাজত পাৰ্থক্যটো বুজিবলৈ নিজে অলপ ট্ৰাই কৰিবা এটা ডাঙৰ কণ্টেইনাৰ ল'লে সেই কণ্টেইনাৰটোৰ ভলিউম ভি হয় টেম্পাৰেচাৰটো টি হয় তাৰপিছত এইটো আমি লিখি ল'লোঁ কণ্টেইনাৰ ডিভাইড ইনটু টু পাৰ্টছ তো মাজতে এনেকৈ কাটি টুকুৰা কৰি ল'লে চ' এই দুটা টুকুৰা হ'ল চ' ভলিউমটো কি হ'ল আধা হৈ গ'ল লিখিলানে তো ইয়াৰ ভলিউমো আধা হৈ গ'ল বাট টেম্পাৰেচাৰটো সমানে থাকিলে তো ডিভাইড কৰাৰ পিছত ভলিউম কমি গ'ল ষ্টাৰ্টিঙত কিমান আছিলে ভলিউম ভি ডিভাইড কৰাৰ পিছত ভলিউমটো কমি গ'ল কিন্তু ষ্টাৰ্টিঙত টেম্পাৰেচাৰ কিমান আছিলে টি ইয়াতো টেম্পাৰেচাৰ নকমিলে সৰু হওক বা ডাঙৰ হওক চাইজটো টেম্পাৰেচাৰটো ছেমে থাকিলে তো আমি ইয়াত কি অবজাৰ্ভ কৰিলোঁ we have seen that volume depends on amount of the substance or size of the substance so volume is an extensive property but temperature remains same it is intensive এটা word আহিব state মানে এতিয়া কোনটো ষ্টেটত আছে বা এটা কাৰেন্ট সিচুৱেশনটোক আমি ষ্টেট হিচাপে বুজাওঁ হয় না সো টি ইন কোল্ড ষ্টেট ঠাণ্ডা হৈ আছে টি ইন হট ষ্টেট গৰম হৈ আছে সেই কাৰেন্ট সিচুৱেশনটো ঠাণ্ডা নে গৰম সেইটো এটা এক্সাম্পল কৈছে কি ষ্টেটত সো ঠাণ্ডা হৈ থকা মানে ধৰি লোৱা 30 আছে গৰম হৈ থকা মানে 95 আছে সো টেম্পাৰেচাৰ ইজ এ ষ্টেট ফাংচন ওকে তো বেলেগ ষ্টেটত বা বেলেগ মানে তাৰ সিচুৱেশনত এইখিনি চেঞ্জ হৈ থাকে এটা ডায়াগ্ৰাম দি বুজাব চেষ্টা কৰিছোঁ ডায়াগ্ৰামটো চাওঁ এটা পাহাৰ টাইপ আঁকি ল'লে ইয়াত পাহাৰ টাইপ তো এ পইণ্টটো ডাউনত আছে মানে গ্ৰাউণ্ড লেভেলত আছে আৰু এনেকৈ পাহাৰটো ওপৰলৈ গৈ বি পালেগৈ বিটো ওপৰত আছে পাহাৰ চ' এট এ পটেঞ্চিয়েল এনাৰ্জি ইজ 0 পটেঞ্চিয়েল এনাৰ্জি 0 কেলৈ হ'ল গ্ৰাউণ্ডত এম জি এইচ হাইটটো 0 আছে ন চ' পটেঞ্চিয়েল এনাৰ্জিটো 0 ওলাব এট বি পটেঞ্চিয়েল এনাৰ্জি ইজ এম জি এইচ তো এই হাইটটো ধৰি লোৱা তলৰ পৰা পাহাৰৰ ওপৰলৈকে এইচ লোৱা হয় চ' এৰ পটেঞ্চিয়েল এনাৰ্জি 0 হৈ আছে এ পইণ্টত আৰু বিটো হায়েষ্ট হৈছে এম জি এইচ এ পাৰ্চন goes from A to B A পৰা বিলে মানুহ এটা যাব A পৰা বিলে মানুহ এটা গৈছে সো দুবাৰ যাব এবাৰ ষ্ট্ৰেট পাথত গৈছে মানে ধৰি লোৱা A ইয়াত আছিলেতো তো B লে যাবলৈ কি কৰিলে ই চিধা গুচি গ'ল তেনেকৈ চিধা গুচি গ'ল তাৰপিছত 2 নম্বৰৰ কি কৰিলে এনে কাৰ্ভ পাথ তো সেকেন্ড টাইমত কি কৰিলে মানুহটোৱে এনেকৈ বেকা যেনেকৈ গাড়ী ৰাস্তাবিলাক থাকে যে পাহাৰ বগোৱা এনেকৈ বেকাকৈ গৈ ঘূৰি বি পালেগৈ সো দুইবাৰে কি হ'ল গৈ পিনিতো A পৰা বিতে পালেগৈ কিন্তু ৰাস্তা দুইটাই বেলেগ হয় এটা ষ্ট্ৰেট পাথ এটা কাৰ্ভ ইন বোথ কেसेस পটেনশিয়াল এনাৰ্জি বিটুইন ইনিশিয়াল এ এণ্ড ফাইনেল বি ষ্টেট ইজ সেম সো এনাৰ্জি ইজ এ ষ্টেট ফাংচন তো পটেনশিয়াল এনাৰ্জি এ থাকোঁতে সদায় 0 বি থাকোঁতে সদায় এম জি এইচ লাগিলে সেইটো চিধা ৰাস্তাতে যাওক বা বেকা ৰাস্তাত ঘূৰি যাওক কিন্তু সেইটো যোনটো ডিফাৰেঞ্চ হয় সেইটো সদায় সেমে থাকিলে সো সেইবিলাকক আমি এটা ষ্টেট ফাংচন বুলি কওঁ যিটো অকল ইনিশিয়াল ষ্টেট আৰু ফাইনেল ষ্টেটৰ ওপৰত ডিপেণ্ড কৰে সিহঁতকে ষ্টেট ফাংচন বুলি কোৱা হয় এক্সাম্পল এনাৰ্জি বাট ৱৰ্ক ডান চ' তোমালোকে এতিয়া নিজেই চিন্তা কৰি পাবা যে ষ্টেট পাথত যেতিয়া যাব তেতিয়া ৱৰ্ক ডানটো কম কষ্টটো কম হ'ব কিন্তু কাৰ্ভ পাথত যেতিয়া যাব বহুত দূৰ ঘূৰি গৈছে ফ'ৰ্চ ইনটু ডিষ্টেঞ্চ কৰি চ' তাত ৱৰ্ক ডানটো বেছি হ'ব তো ৱৰ্ক ডানটো অনলি ইনিচিয়েল
আৰু ফাইনেলৰ ডিফাৰেন্সৰ ওপৰত ডিপেন্ড নাই কৰা হয় সো হে ডিপেন্ড নকৰাটোক আমি পাথ ফাংচন বুলি কম যেটোৱে পাথৰ ওপৰত ডিপেন্ড কৰিছে মানে কেনেকে ষ্টেট দুটা এচিভ কৰিছে এৰ পৰা বি লে যাওঁতে যোনটো ৰাস্তা বেলেগ বেলেগ হলে তো ইয়াৰ ভ্যালুজ বিলাকো বেলেগ বেলেগ ওলাব সো ইয়াতে আমি দেখা পালো যে work to এটা state function work to এটা path function হয় কিন্তু energy to এটা state function হয় তো আকৌ মন দি শুনি লবা এটো the measurable properties which describes the state of a system are called state variables তো condition by current situation to বুজাবলে কিছুমান আমাক আমি terms use কৰো হেবিলাকক আমি state variables বুলি কোৱা হয় যেনেকৈ pressure volume temperature এইবিলাক commonly used for state variables এটা state function আৰু path function ৰ মাজত differences to কাৰণে এখন টেবুল বনাইটো আছে so state function কি লিখিলে these properties depend only on the initial and final state of the system this path লিখিলে কি these properties depend on the path followed by the process irrespective of the states to example initial state asile p1 v1 t1 final state হৈ গল p2 v2 t2 this does not depend on the path how the states were achieved so pressure to p1 और p2 কিমান আছে ডিফাৰেন্স চাইলে আনসাৰ ওলাই যায় তেনেকে v1 v2 ভলিউম t1 t2 টেম্পারেচার কিন্তু হিট আৰু ওয়ার্ক টু এটা পাথ ফাংশন আমি ডায়াগ্রাম এটা তাৰ এক্সপ্লেনেশন দিছি সো স্টেট ফাংশনৰ কিছুমান এক্সাম্পল দিয়া আছে পাথ ফাংশনৰ কিছুমান এক্সাম্পল দিয়া আছে a system is said to be in thermodynamic equilibrium equilibrium থাকে বুলি কেটা কব if its macroscopic properties like temperature pressure etc do not change with time so time pass হৈ গৈ আছে temperature pressure এবোৰ একে একে হৈ আছে তো এটা আমি কম যে এটা ইকুইলিব্ৰিয়াম আছে বুলি